লক্ষীমপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। নাওবৈচা চিকিৎসালয়ৰ সন্মুখত সংঘটিত হয় এই দুৰ্ঘটনা। দুখন বাইক আৰু ট্ৰেক্টৰৰ মাজত সংঘৰ্ষ। থিতাতে নিহত বাইক আৰোহী উমৰ ফাৰুক আৰু মইদুল ইছলাম। গুৰুতৰভাৱে আহত আনজন বাইক আৰোহী আৰফান মিৰ্জা। নিহত উমৰ ফাৰুকৰ ঘৰ লক্ষীমপুৰৰ পূব চানমাৰীত আৰু মইদুলৰ ঘৰ লালুকৰ কাহিপৰাত। আহত আৰফান মিৰ্জাৰ ঘৰ টাউন 7 নং ৱাৰ্ডত। বাইক দুখনৰ নম্বৰ ক্ৰমে AS07K3063 আৰু AS07K4485। ঘটনা অনুসৰি লক্ষীমপুৰ অভিমুখী এখন বাইকে পিছফালৰ পৰা এখন ট্ৰেক্টৰক খুন্দিয়াই লালুক অভিমুখী আন এখন বাইকক খুন্দিওৱাৰ ফলত ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হয়। ইফালে ঘটনাস্থলীত নাওবৈচা আৰক্ষী উপস্থিত হৈ দুৰ্ঘটনাত পতিত লোক তিনিজনক ততাতৈয়াকৈ নাওবৈচা চিকিৎসালয়ত ভৰ্তি কৰে যদিও চিকিৎসকে দুজন যুৱকৰ ইতিমধ্যে মৃত্যু হৈছে বুলি ঘোষণা কৰে। ঠেটেংকে উঠা শব্দটো শুনিয়ে দৌৰ মাৰিছোঁ। প্ৰথমতে যিজন এতিয়া ভাল হৈ আছে সেইজনক মানে আমি দাঙি মেলি আনিছোঁ। লগে লগে ইজনৰ ইকিজনৰ মানে ডেথে এজন ডেথে হৈ গৈছে তাত, আৰু ইজনক আমাৰ মালিকে হেৰিয়ে দাঙি আনিছে। বিচনাত থোৱাৰ লগে লগে তেখেতো ঢুকাইছে ঢুকাইছে দুজন ঢুকাইছে দুজন ঢুকাইছে কিহৰ মাজত হৈছিল কি কৈছে এক্সিডেণ্টটো কিহৰ মাজত হ'ল? এই ট্ৰেক্টৰ আৰু বাইক। বাইক কেইখন? দুখন দুখন বাইক। মানুহ মৰিলে তাৰপৰা আমি ওলাই গ'লো, গৈ পেলাই এইটো কৰি আছিলোঁ, ইয়াক ধৰি পেলাই আনিলো। তাৰপিছত আকৌ আৰু এজন আছিলে, সেইজনটো একেবাৰে স্পট ডেথ, তাৰ কাৰণে চুব নোৱাৰি। হস্পিটেল আপোনালোকে আনিছে? আনি আনিছোঁ। স্পট ডেথ কেইজন হৈছে? দুজন। দুজন ইঞ্জুৰ্ড হৈছে এজন, তাৰো এনেকৈ হেভি ইঞ্জুৰ্ড, তাৰ গোটেই মুখখন চেছ আৰু প্ৰথম নিয়াজনৰ। কি ক'ৰ পৰা আহি আছিলে? তাৰমানে মোমাইকক আনিব গৈ আছিলে দলৰ পৰা। আচ্ছা, ঘূৰি যাওঁতে মানে এনেকৈ বোলে ঘটনা এটা হৈছে বুলি। তাৰপিছত এতিয়া আপোনাৰ আছেন নাই? এতিয়া নাই নহয়। ঢুকালে? ঢুকালে। কেনেকৈ হ'ল ঘটনাটো গম পায় নেকি? এতিয়া শুনামতে ছাৰে কোৱা মতে মানে যে ট্ৰেক্টৰত বোলে মাৰিছে, বোলে ট্ৰেক্টৰে খুন্দি আছে। ট্ৰেক্টৰে? অঁ। আপোনাৰ ল'ৰাৰ নাম কি কি নাম ক'লে? এটা নাম, মোৰ ল'ৰাটোৰ নাম হৈছে উমৰ ফাৰুক। হয়। আৰু মোৰ খালাটোৰ নাম হৈছে মইদুল ইছলাম। মইদুল ইছলাম। তেওঁলোক দুজন একেখন বাইকত আছিল? একেখন বাইকত আছিল। দুইজনে ঢুকালে? দুইজনে ঢুকাইছিল। লক্ষীমপুৰৰ পৰা আমিনুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে'।